প্ৰয়োজনীয় পাঠ্যপুথি বহি কলমৰ অভাৱ যোগান ধৰিব নোৱাৰে পিতৃ মাতৃয়ে কিন্তু ছাত্ৰজনৰ সপোন চিকিৎসক হোৱাৰ পিতৃ কমাৰ পান্তামুলৰ দোকান মাতৃৰ মৰিগাঁওৰ বিহাৰী পত্তিৰ দেৱজিৎ সৰকাৰে পাঁচটা বিষয়ত লেটাৰ লৈ উত্তীৰ্ণ হৈ এইচএসএলসি পৰীক্ষাত টাউন হাই সেকেন্ডাৰী স্কুলৰ পৰা SLC examot মই first division pasta letter ho urtinno hoisu mor bisheke pora obostha iman bhal nasil thabiu moi jiman khini chesta korisu iman khini paisu tothabiu moi mor mark lobole mo santushto nohoy karon mo assamese polo marks tu komise marute mae town pantamulor dukan die jikhini pai khini hojile bohi dibo nwarisil tothabiu mae kobapor dhar kori holo disil aru deutar jehetu iman khari obostha bhal nohoy এখানে ডেটা জিমানখিনি পাইছিল ঘৰটো চলিছিল মোক এনে সহায় কৰিছিল আমাৰ পেহি মোক বহুতখিনি সহায় কৰিছিল পঢ়াশুনা তাৰ পিছত স্কুলৰ ছাৰবাইদে হয়তো বহুত সহায় কৰিছিল পিতৃৰ দুখ সন্তানক পঢ়ুৱাবলৈ অসমৰ্থতেও মনা গোৱাল সগা বহুতখিনি কষ্ট বাহৰ কৰিবলে পঢ়াই এতিয়া যিখিনি আগবাঢ়ি যাব বিচাৰিছে মই শক্তি নাই মোক কোনোমতে খুব বিখুব মই কাম কৰিব নোৱাৰা যি অকমান ফুটপাথৰ দোকান দেই কৰিবলে অকমান হেৰি কৰিছো যিখিনি পাৰ অতি ৰঙা সাৰখিনি দেখিনি মই কোলাব পাৰা নাই হে নৰেন্দ্ৰ মোদীৰ সাৰ হিমন্ত সাৰ অৱসৰত এটা কামনা কৰিছে দেখা যায় যে অকমান সহায় কৰি যদি আগবাঢ়ি দিয়ে মই লৰাটো অকমান আগুৱাব পাৰি সেইখিনি মোৰ বাধা ন দৰিদ্ৰ পৰিয়ালটোৱে কোনোমতে পেটে ভাতে খাই আছে এনে হুসনীয় আৰ্থিক অবস্থাত কেনেকৈ পুত্ৰৰ শিক্ষা আগুৱাই নিব তাকে লৈ চিন্তা এয়া মোৰ দাদা আৰু মোৰ বৌ আৰু মোৰ ভতিজা লৰা কি মানে ভালদৰে মানে এবাৰ পাঁচটাৰ লেটাৰ লৈ ভালদৰে পাস কৰিছে বহুত সন্তুষ্ট হৈছো কিন্তু দাদা বৌ এদিন আলোচনা কৰিছিল যে তাক এনেকৈ পঢ়াম কেনেকৈ কি কৰিম এটা সায়েন্সত পঢ়িলো বহুত টকা পয়সাৰ প্ৰয়োজন হয় হেতু কাৰণে দাদাকো বৌকো মই কৈছো তোমালোকে কষ্ট কৰি হলো যেনেকৈ লৰাটো আশা কৰিছে যদি তোমালোকে লাগে এবেলা নাখাই থাকাতে হলো লৰাটো অলপ মানুহ কৰিবলৈ চেষ্টা কৰা তেতিয়া বৌয়ে দাদাক কৈছিল যে কেনেকৈ কৰিম টকা পয়সা আৰু এতিয়া এনেকৈ দেখিছো বৌ দোকান কৰে বা দাদা কমাৰ কাম কৰি যেনে তেনে ঘৰখন চলাই আছে লৰাটো ইচ্ছা বহুত আছে কিন্তু হেতু সেই কাৰণে মানে অলপ যদি মুখ্যমন্ত্ৰী হেমন্ত মামা যদি অলপ সহায় কৰে দাদা বৌক বা তাকো যদি ওপৰলৈ উঠাই নিবৰ কাৰণে অকমান সহায় কৰে তেনেহলে বহুত সন্তুষ্ট হ'ম সেইখিনি মই মামাৰ ওচৰত অনুৰোধ কৰিছো সমাজৰ সদাকৈ ব্যক্তি তথা সৰকাৰক সহায়ৰ বাবে কাতৰ আহ্বান দুৰ্ভগীয়া পৰিয়ালটোৰ মৰিগাঁৱৰ পৰা কিশোৰ টেকাৰজাৰ ৰিপোৰ্ট টাইম 8